Kamu juga nih sudah ya self hand sini pernah bisa. Bisa bar subscriber. দেখিছে হাই কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচিনা বিন্দাছ আৰু নমস্কাৰ মই ৰাজুমণিয়ে মোৰ চেনেলে আপোনালোকৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু পূৰা ৰেডি হৈ লৈছোঁ আজি ৰাতিপুৱাই পাই আৰু বৰ্তমান কিজানি ছয়টামান বাজিল পূৰা চাৰে পাঁচটা বজাতে উঠিছো পূৰা ৰেডি হ'লোঁ আৰু পূৰা যাব ওলাইছোঁ এক ঠাইত আৰু ক'ত যাম কি কৰিম একদম ৰাস্তালৈকে ভিডিঅ'টো চাই থাকিব আহি পালোঁ ফাইনেলি ধূপধাৰা মানে আমি গাড়ীত যাম বুলি ভাবছিলোঁ মানে বাছত কিন্তু আমাৰ মানুহ বহুত হৈ গ'ল সেইকাৰণে আমি বৰ্তমান যাম ট্ৰেইনত আৰু ফাৰ্ষ্ট ট্ৰেইনখন আমাৰ মিছ হৈ গ'ল আমাৰ মানে ইয়াতে অলপ দেৰি হ'ল আৰু এতিয়া ছেকেণ্ড ট্ৰেইনখনৰ কাৰণে ৰখি আছোঁ আৰু ইয়াতে পূৰা ট্ৰেইনৰ এয়া টিকেট চিকেট দিয়ে এতিয়া টিকেট চিকেট ল'ম তাৰপিছত পূৰা যাম আৰু এয়া পুৰা ট্ৰেইন ষ্টেচনৰ পৰা অহা মানুহবিলাকৰ কাৰণে এয়া বিশ্ৰাম চাওক আৰু এইবিলাক ঘৰত ধুনীয়াকে মানুহবিলাকক থাকিব দিছে গেলি গেলি গৈ আছো গেলি গেলি চব গেলি আছো গেলি ফাইনেলি আমি আহি পালোঁ এয়া গেট কামাখ্যাৰ গেট এয়া যাব লাগে আমি পুৰা উঠি উঠি যাত্ৰা আৰম্ভ কৰি দিলোঁ যায় কামাখ্যা পাখি ভাগ
পৰা দৌৰি দৌৰি গৈ আছোঁ। ইমান ভিৰ মানে একদম পৰা নাযায় আৰু পুৰা ভিৰ ফালি ফালি আহি আহি আমি আৰু পানী আৰু অলপমান আছে নেকি পুৰা ভিৰ খাব লাগিছে। যিমান কি ভিৰ নহওক, যিমান কি যি নহওক, কামাখ্যা মাৰ ওচৰলৈ আহিছোঁ আৰু এয়া আমি আহি পালোঁ। ইয়াৰ এইখন হ'ল গেটখন। এই গেটখন পাৰ হৈ গ'লে পাই যাম আমি কামাখ্যা মাৰ মেইন মন্দিৰটো। আৰু ইয়াতে পূৰা সেৱা কৰি ল'লোঁ। এইবাৰ যাম ভিতৰফালে আৰু এয়া চাওক আপোনালোকৰ সন্মুখত মা কামাখ্যাৰ মন্দিৰ। মনটো একদম কিবা ভাল লাগি গৈছে মন্দিৰটো দেখাৰ লগে লগে। যিমান কষ্ট কৰি আহিছোঁ ন, সেই কষ্টখিনি যেন চব নোহোৱা হৈ গৈছে মন্দিৰটো দেখাৰ লগে লগে, এনেকুৱা লাগিছে। আৰু আমি পুৰা কামাখ্যা মন্দিৰ এয়া চাওঁ সেইফালে। আৰু মানুহে মানুহ বহুত মানুহ হৈছে আহি পাইছোঁ। আৰু আপোনালোকে ভালকৈ দেখাই আছোঁ মানুহ মানুহ আছে, একো দেখাব নোৱাৰিম জানি তথাপিতো যিখিনি পাৰোঁ সেইখিনি দেখাই আছোঁ। আৰু এয়া চাওক মানুহে মানুহ, মানে ইমান মানুহ খোজ দিব জাগা নাই। আৰু ইয়াত যে অকল ওচৰৰ পাজৰৰ মানুহখিনি আহিছে তেনেকুৱা নহয়, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে। কাৰণ এই মানে অম্বুবাচীৰ মেলাৰ সময়ত মানে কোৱা হয় যে ভক্তবিলাকে যিটো মনত কামনা কৰে, মানে মনেদি যিটো বিচাৰে, সেইটো দেৱী মা কামাখ্যাই পূৰ্ণ কৰে বুলি মানে এটা বিশ্বাস অতীতৰে পৰা চলি আহিছে। আৰু সেইবাবে হয়তো বহুত মানুহ হয় নিজৰ সকলোৰে মনত বহুত আশা ইয়ালৈ আহে। আৰু ইয়াত চাওক দীঘলীয়া লাইন দেৱী মাৰ মানে ভিতৰত সোমাব কাৰণে, দৰ্শন কৰিব কাৰণে। আৰু ইয়াতো কিমান মানুহ, মানে কিমান মানুহ আহিছে, কাৰ মনত কিমান আশা লৈ আহিছে। আৰু আমি মানে ভিতৰত নোসোমালোঁ কাৰণ আমি ঘৰত ঘূৰি যাব লাগিব। আমি বাহিৰতে দেৱী মাক সেৱা কৰি ল'লোঁ। আৰু এইটো পুখুৰীত হেনো কাছ আছে কিন্তু আমি দেখা নাপালোঁ। আৰু পুখুৰীটোৰ কাষত এনেদৰে চাকি জ্বলাব পাৰি, ধূপ জ্বলাব পাৰি। আৰু আমাৰ ভাইটি ধূপ জ্বলাই আছে আৰু আমি পুৰা চাকি টাকি জ্বলালোঁ। আৰু ইয়াতে পানীখিনি, কি পানী বুলি কয় পুখুৰীটোৰ নাম নাজানো, কোনে কোনোবাই যদি জানে জানে কমেণ্ট কৰি জনাব। আমি পুৰা সেৱা সেৱা কৰিলোঁ আৰু এতিয়া আমি মোটামুটি ঘৰতে যাম। আমি ভিতৰত সোমাব পৰা নাই, বাহিৰতে সেৱা সেৱা কৰিলোঁ। লোকে আৰু কিবা কিবি সুধি আছে। আৰু এতিয়া আমি ওলালোঁ যাব কাৰণে, আৰু যাবলৈ আৰু এতিয়া আমি যাওঁ কাৰণ বহুত মানুহ আৰু পুৰা ভাগৰ লাগিছে বিৰাট। আৰু মানুহ মানুহ হৈ গৈছে চব। আৰু ৰাতিপুৱাৰ পৰা একো খোৱাও নাই, সেয়া কৰিছিলোঁ এইবাৰ তলত যাই কিবা নাখাম, তাৰপিছত ঘৰতে যাব। আৰু এইটো হ'ল মানে অহা যোৱা কৰা ৰাস্তাটো, মানে আমি এতিয়া আমাৰ ফালেদি নামি আছোঁ আৰু এটা ছাইডেদি মানুহ উঠি আছে। মানে যোৱা মানুহ যিমান, অহা মানুহো সিমান। আৰু এতিয়া বাজিছে বৰ্তমান 3টামান বাজিছে, তথাপিতো মানুহৰ ভিৰ কমা নাই। আৰু যোৱাৰ সময়ত আপোনালোকক কেইখনমান দোকান দেখাই দিলোঁ, কাৰণ ইয়াতে আহিলে বহুত পইচা লৈ আহিব লাগিব। কাৰণ আমাৰ ছোৱালী মানুহটো জানেই, মানে বস্তু যিমানেই কিনিলেও মানে কিনা শেষে নহয়। আৰু যিয়ে নিকিনে তাই পইচা নানিলেও হ'ব বাৰু, বাৰু যিয়ে নহওক এতিয়া যাব লাগে জলদি জলদি ঘৰত। এবাৰ ছাবস্ক্রাইবাৰ ফটো উঠি আছে কামাখ্যা মন্দিৰৰ পৰা আহোঁতে। আৰু ছাবস্ক্রাইবাৰ কেইজনীক লগ পাই বহুত বহুত ভাল লাগে, লগ পালে ভাল লাগে। আৰু এইফালে এইজন মানুহজনক চাওকচোন, লগ পালোঁ, কথা পাতিলোঁ, ভাল লাগিল বহুত। আৰু বহুত দূৰৰ পৰা, গুজৰাটৰ পৰা আহিছে বোলে। আৰু এইখন ফটো লগাই দিছোঁ চাওকচোন, ড্ৰেছটো কিবা বেলেগ ধৰণৰ। আৰু এতিয়া জলদি জলদি ভাত খাব লাগে, ভাত খাই শেষে কৰিলোঁ কাৰণ বহুত ভোক লাগিছিল। দালি ভাত খালোঁ, 70 টকা লৈছে। যিয়ে নহওক এতিয়া যাওঁ ঘৰত। আৰু আমাৰ এই হাৰাইছিল তাতে বিচৰিবা নাছিলোঁ। আৰু ইয়াৰ পৰা চেণ্ডেল টেণ্ডেল এখন বৰ্তমান হাতত। আৰু আমি পুৰা ভাত চাত খাই ল'লোঁ আৰু ইয়াৰ ঠাণ্ডা এটা পানী খাই লৈছোঁ। আৰু পানী খাই খাই আমি যাই আছোঁ। আমাৰ বিজুৰ অৱস্থা বেয়া, চেণ্ডেল টেণ্ডেল হাতত লৈছে। গতিকে আজি আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো, কাৰণ এনেই বিৰাট ভাগৰ লাগিছে, পুৰা উঠাতে বহুত কষ্ট হৈছে। আৰু বৰ্তমান নামিম, নামি হেনে বৰ্তমান ঘৰতে যাম। গতিকে বেছি দীঘল ভিডিঅ'টো নকৰোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিব। আৰু আমাৰ ইয়াত ভাইটি ভণ্টি, ভাইটি আমাৰ গোটাই পৰিয়াল আহি গৈছোঁ আজি।
গতিকে যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই কামাখ্যা মাইক চিন্তি জয় জয় কামাখ্যা কামাখ্যা মাকি জয় জয় বাই বাই।